মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পৰা শেহতীয়াকৈ জুবিন গাৰ্গলৈকে আমি এটা সাংস্কৃতিক সামাজিক ঐতিহ্যৰে পৰিপুষ্টিত হৈ থকা জাতি। যদিও আমাৰ মাজৰ এচামে ৰাজনৈতিকভাৱে এই ধৰণে লিপ্ত হৈছে যে সেই সাংস্কৃতিক ঐতিহ্যক তেওঁলোকে ধূলিসাৎ কৰি দিছে, তেওঁলোকে সাম্প্ৰদায়িক বিভাজনমুখী কথা বতৰা কৈ থাকে, তাৰ পাছতো এইবাৰ অসমীয়া মানুহে আকৌ প্ৰমাণ কৰিছে যে সেই যিডাল সাংস্কৃতিক সামাজিক ঐতিহ্যৰ খুঁটি, সেই জৰিডাল অসমীয়া মানুহৰ মনে মনে কিন্তু শিপাই আছে, যাৰ বাবে এই ধৰণৰ পৰ্যায় এতিয়ালৈকে কথাবোৰ গুচি গৈছে যে হিন্দু মুছলমান মছজিদ মন্দিৰ এই অবান্তৰ হৈ গৈছে আটাইবোৰ কথা। কিন্তু শেষত মই ভাবোঁ যিটো এই বানটোৰ পৰা আমি পিছৰ সময়খিনিলৈকে লৈ যাব লগা কথা, 2-3 গৰাকী বা এটা নিৰ্দিষ্ট স্থানৰ ৰাজনৈতিক বা সামাজিকভাৱে প্ৰতিপত্তি থকা মানুহে যদি প্ৰকৃতিক খনন কৰে, ধ্বংস কৰে, অত্যাচাৰ কৰে, তাৰ ফল কিন্তু সকলো সৰ্বসাধাৰণে ভোগ কৰিব লাগে, যিটো আমি নাগালেণ্ড আৰু অসম সীমান্তত কয়লা শিল চিণ্ডিকেটবোৰৰ বাবে আমি এতিয়া দেখি আছো। এইবোৰ ৰাজনৈতিক সামাজিকভাৱে প্ৰতিপত্তি থকা মানুহে কৰিছে, কিন্তু সাধাৰণ মানুহৰ ঘৰবোৰ এতিয়া ধূলিসাৎ হৈ গৈছে। গতিকে মই ভাবোঁ দুটা ভাল কথাৰ লগতে এই যিটো বিপদ, চিণ্ডিকেট অবৈধ চিণ্ডিকেটবোৰ চলি থাকে, এইবোৰৰ টকা পইচা কোনে পায় আমিতো নাজানো, আমি নেপাওঁ বা এই সৰু সৰু সাধাৰণ মানুহবোৰে নেপায়, এই দিশটোতো যে তদন্তৰ প্ৰয়োজন আছে, নিৰপেক্ষ তদন্তৰ প্ৰয়োজন আছে, সেই শিক্ষাটোও কিন্তু বানে দিছে।